নতুন আশা লৈ আহিছোঁ। আৰু যিহেতু মই ইণ্ডিয়ান আইডল জুনিয়ৰ ছিজন টু গৈছিলোঁ, এবাৰ ছিনিয়ৰ্ছত মই কম্পিট কৰিবলৈ ওলাইছোঁ, গতিকে নতুন বহুত বস্তু শিকিম শিকাৰ আশা লৈ আহিছোঁ। জিকা নিজিকা অডিশ্যন ক্ৰেক কৰা নকৰা পিছৰ কথা, কাৰণ এতিয়া যিটো ইমান কম্পিটিশ্যন হৈ গৈছে আমাৰ মিউজিক ইণ্ডাষ্ট্ৰী, গতিকে নিজৰ টেলেণ্টটোক আৰু নিজে যিখিনি এতিয়ালৈকে শিকিছোঁ সেইখিনি মই ভাবোঁ যে এজন ছিংগাৰে জাজ কৰা নিজে জাজ কৰাটো উচিত, আৰু মই সেই নিজকে জাজ কৰাৰ বহুতখিনি অডিশ্যন হ'ব লাগে, কাৰণ আমাৰ অসমত মই ইয়াতেই দেখা পাইছোঁ ইমান কণ্টেষ্টেণ্টছ আহিছে, তেওঁলোক মানে অসমৰ চব কোণৰ পৰা ওলাই আহিছে তেওঁলোকে নিজৰ টেলেণ্ট শ্ব'কেছ কৰিবলৈ। গতিকে মই নিশ্চয় ক'ম যে এনেকুৱা অডিশ্যনছ হ'ব লাগে, কাৰণ অসম এটা মানে টেলেণ্টৰ ভাণ্ডাৰ বুলি ক'ম, আৰু অসমৰ চুকে কোনে টেলেণ্ট আছে, গতিকে এনেকুৱা ধৰণৰ প্লেটফৰ্মছবিলাকেই সেই টেলেণ্টবিলাকক বিচাৰি আছে। আমাৰ নিজৰ কাৰণে বহুত ভাল, আৰু আমি এনেকৈ আমাৰ নিজৰ এক্সপিৰিয়েঞ্চ হ'ব লাগিব, আমি আগবাঢ়ি যাব পাৰিম গানৰ ভিতৰত। কিমান ভাল গাওঁ কি গান গাবা? হিন্দী গান গাওঁ।